Hello guys, pulao মাংসৰ ৰেচিপি এটা বনাম বুলি ভাবিছো। কেনেকৈ বনাও আপোনালোকক দেখাই যাম। বলক ভিডিওটো এতিয়া ষ্টাৰ্ট কৰো। মাংসখিনি ধুই পেলাই বাচন এটাত লৈ ললো। পিহি লোৱা আদা নহৰু অলপমান পিয়াজ ললো। মিঠাতেল জোখমতে দি ললো। পিহি লোৱা পিয়াজ অলপো দিলো। এচামুচ লিম দিলো। ঘৰতে তৈয়াৰ কৰি লোৱা স্পেচিয়েল মছলা নিমখ জালুকৰ গুড়ি অলপ এক চামুচ হালধি গুড়া দি মাংসখিনি ধুনীয়াকৈ মিক্স কৰি লৈ আধা ঘণ্টাৰ কাৰণে মেগনেট কৰি ৰাখিলো। পোলাওত দিবৰ কাৰণে ফ্ৰেঞ্চবিন, গাজৰ, পিঁয়াজ, কাজু, কিচমিচ সকলোখিনি যোগাৰ কৰি ললো। মাংস যিহেতু খৰিত বনালে সোৱাদ বেছি হয়, সেইকাৰণে আমি এটা নতুন চৌকা আনিছো। সেই চৌকাটোতে বনাম আজি। মেগনেট কৰি থোৱা মাংসখিনি ফ্ৰিজৰ পৰা উলিয়াই ললো। এয়া কেৰাহীত অলপ মিঠাতেল দি ললো। আমাৰ ধুনীয়া মাংস বনাব আজি। ধুনীয়া বনাব নি? এই কি হয়? কাটি ললো। লগে লগে পিঁয়াজ দি দিলো। জলকীয়া দি দিছোঁ দুটা। যিহেতু বনোৱা আৰু দেউতাই খাব, যিহেতু জ্বলা খাব নোৱাৰে যে, সেইকাৰণে জলকীয়া কমাই দিছোঁ। এয়া চাওক, আমাৰ মাংস বনাই হৈ গ'ল। লগে লগে পোলাও ৰেডি হৈ গ'ল। আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনালোঁ।